আমাৰ অসমৰ সেৱা বোৰ্ডৰ যিমানবোৰ পৰীক্ষা আছিলে সকলোবোৰ সুকলমে অনুষ্ঠিত হৈ গ'ল, সেয়া মেট্ৰিকেই হওক বা হায়াৰ ছেকেণ্ডেৰীয়েই হওক। কিন্তু CBSE বোৰ্ডৰ বহুতো পৰীক্ষা এতিয়াও বাকী আছে। CBSE বোৰ্ডৰ পৰীক্ষাসমূহ 1 তাৰিখৰ পৰা 15 জুলাইৰ ভিতৰত হ'ব বুলি ঘোষণা কৰিছিলে CBSE বোৰ্ডে। কিন্তু শেহতীয়াকৈ দেশত বৰ্ধিত কৰোণাৰ ওপৰত লক্ষ্য ৰাখি CBSE বোৰ্ডে 1 তাৰিখৰ পৰা 15 জুলাইৰ ভিতৰত হ'বলগীয়া CBSE বোৰ্ডৰ সমস্ত পৰীক্ষাসমূহ পিছুৱাই দিয়াৰ কথা উল্লেখ কৰিছে। গতিকে আপুনি যদি CBSE বোৰ্ডৰ এজন ষ্টুডেণ্ট, তেনেহ'লে আপোনালোকৰ বাবে এইটো এটা খুবেই ভাল খবৰ। আপোনালোকে আৰু কিছুদিন সময় পাইছে আপোনালোকে CBSE পৰীক্ষাসমূহৰ বাবে প্ৰিপেৰেশ্যন কৰিবৰ বাবে। গতিকে আপুনি যদি CBSE বোৰ্ডৰ এজন ষ্টুডেণ্ট, ভিডিঅ'টো এটা লাইক নকৰাকৈ নাথাকিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো তেনেধৰণে বহুতো খবৰ লৈ আহিছোঁ আপোনালোকৰ বাবে। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, লগতে লাইক এটা কৰি দিব। লাইকৰ টাৰ্গেট ৰাখিছোঁ 1000টা। জানো আপোনালোকে লাইক কৰে যে, গতিকে লাইক এটা কৰি থৈ যাব। কৃষক নেতা অখিল গগৈ ডাঙৰীয়াই কাৰাগাৰৰ ভিতৰতে কৰিছিলে অনশন। কৃষক নেতা অখিল গগৈ ডাঙৰীয়াই বাহিৰত থকাৰ সময়ত, অৰ্থাৎ কাৰাগাৰৰ বাহিৰত থকাৰ সময়ত, প্ৰত্যেক সময়তে অসমৰ প্ৰত্যেকটো সমস্যাৰাজিৰ বিপৰীতে থিয় দিয়ে, সমস্যাৰাজিসমূহ ছল্ভ কৰিবৰ বাবে চেষ্টা কৰে আৰু তেওঁক বৰ্তমান ভৰাই থৈছে কাৰাগাৰত। সেয়েহে COVID-19ৰ ওপৰত বিজ্ঞানসন্মত ব্যৱস্থাৰ লগতে COVID-19ৰ কোৱাৰেণ্টাইন চেণ্টাৰসমূহত ৰখা যিবোৰ নেকি ৰোগী আছে, সেই ৰোগীসমূহক ভাল খাদ্য আৰু ভাল স্বাস্থ্যৰ ব্যৱস্থা দিবৰ বাবে তেওঁ কাৰাগাৰৰ ভিতৰতে অনশন কৰিছিলে বুলি এইকাৰণেই কৈছোঁ। এই বাতৰিটো আজিৰ পৰা 2 দিন আগৰে, কিন্তু মই মাজতে 2 দিন বাতৰি দিয়া নাছিলোঁ কিছু বিশেষ অসুবিধাৰ বাবে। যি কি নহওক, আপোনালোকক মই শেহতীয়াকৈ হ'লেও এই খবৰটো আপোনালোকক জনাইছোঁ। আপোনালোকে কিন্তু এই খবৰটো কোনো ধৰণৰ নিউজ পৰ্টেলতে নাপাব, কিয়নো এনেধৰণৰ খবৰ নিউজ মিডিয়াসমূহে উল্লেখেই নকৰে। গতিকে ভিডিঅ'টো যদি ভাল লাগিছে লাইক এটা কৰি থৈ যাবলৈ নাপাহৰিব। লগতে কমেণ্ট কৰক যে আপোনালোকে বাৰু অখিল গগৈ ডাঙৰীয়াই কাৰাগাৰৰ ভিতৰত অনশন কৰা খবৰটো পাইছিলে নেকি, পাইছেনে নাই পোৱা মোক তলত কমেণ্ট কৰি বাৰু জনাই যাব। অসমত বৃদ্ধি পাইছে কৰোণাৰ পজিটিভৰ সংখ্যা। বৰ্তমান বহু হাজাৰ পাই গৈছেগৈ আমাৰ অসমত কৰোণাৰ পজিটিভ। আৰু তাৰ ওপৰত লক্ষ্য ৰাখি গুৱাহাটী মহানগৰীত সম্পূৰ্ণৰূপে লকডাউন ঘোষণা কৰিছে। অকল গুৱাহাটী মহানগৰীয়ে নহয়, অসমৰ প্ৰায়বোৰ জিলাৰে, যিবোৰ নেকি গ্ৰাম্যাঞ্চল, যিবোৰ নেকি পঞ্চায়ত এলেকাৰ ভিতৰত পৰে, সেই এলেকাসমূহত সপ্তাহত 2 দিনকৈ সম্পূৰ্ণৰূপে লকডাউন কৰি দিছে, শনিবাৰ আৰু দেওবাৰ। আৰু গুৱাহাটী মহানগৰীত সম্পূৰ্ণৰূপে লকডাউন কৰিছে 14 দিনৰ বাবে। আৰু সেয়েহে গুৱাহাটী মহানগৰীত 6টা বিশেষভাৱে SBIৰ বেংক খোলা ৰাখিছে, 6টা শাখা SBIৰ খোলা ৰাখিবলৈ অনুমতি প্ৰদান কৰিছে অসম চৰকাৰে। কিয়নো মানুহক পইচা পাতিৰতো প্ৰয়োজন হ'বই, নহয় জানো, চলা ফুৰা কৰিবৰ কাৰণে, খাবৰ কাৰণে, পিন্ধিবৰ কাৰণে। তো সেইবাবে বিশেষ কিছুমান কাম কাজ আৰম্ভ কৰি থাকিবৰ বাবে 6টাকৈ শাখা খোলা ৰাখিছে গুৱাহাটী মহানগৰীত। গতিকে আপোনালোকৰ বাৰু কোনটো শাখাত একাউণ্ট আছে, গুৱাহাটী মহানগৰীয়ে হওক বা আপোনাৰ অঞ্চলৰে কোন শাখাত আপোনালোকৰ একাউণ্ট আছে, মোক তলত কমেণ্ট কৰি জনাই যাব, জনাবলৈ কিন্তু নাপাহৰিব। ভাৰতে বহিষ্কাৰ কৰিছে চীনৰ সামগ্ৰীসমূহ। ইলেক্ট্ৰনিক বস্তুৰ পৰা ধৰি খাদ্য বস্তুলৈকে সকলোবোৰ বস্তু বৰ্জন কৰিছে চীনৰ। আৰু সেইবাবে চীনৰ বস্তুসমূহ ব্যৱহাৰ কৰিবলৈও কিছু ক্ষেত্ৰত ভয় লাগে, নহয় জানো, চীনৰ পৰা কৰোণা আহিছে। গতিকে খাদ্যবস্তু যদি আমি চীনৰ ব্যৱহাৰ কৰি থাকোঁ, তাত যদি কৰোণা লাগি আহিছে, আমাৰতো বহুত ভয় থাকে। তো তাৰ বাবে আপোনালোকে কেনেকৈ পৰীক্ষা কৰিব, আপুনি যিটো বস্তু ব্যৱহাৰ কৰি আছে সেইটো ক'ত মেনুফেকচাৰ হৈছে বা ক'ত বনোৱা হৈছে? তো আমাৰ ভাৰতৰ কেইজনমান ডেভেলপাৰে মিলি এটা এপ তৈয়াৰ কৰিছে, যিটো এপৰ সহায়ত আপুনি যিকোনো এটা বস্তু স্কেন কৰি সেই বস্তুটো ক'ত বনোৱা হৈছে, আমাৰ অসমত বনোৱা হৈছে নে আমাৰ সেয়া ভাৰতৰ বিভিন্ন ৰাজ্যত বনোৱা হৈছে নে চাইনাত বনোৱা হৈছে নে আমেৰিকাত বনোৱা হৈছে, আপুনি সম্পূৰ্ণ ডিটেইলছসমূহ জানিব পাৰিব। আপুনি যেতিয়াই যিকোনো এটা বস্তু ক্ৰয় কৰে, সেই বস্তুটোৰ পাছফালে চাব, তাত এটা বাৰ কোড থাকে আৰু সেই বাৰ কোডটোত আপুনি স্কেন কৰি মেড ইন ইণ্ডিয়া নামৰ এপটোৰ সহায়ত স্কেন কৰাৰ পাছত আপুনি গম পাই যাব সেই বস্তুটো আমাৰ ইণ্ডিয়াত বনোৱা নে ইণ্ডিয়াৰ বাহিৰত বনোৱা। গতিকে আপুনি এতিয়া ইনষ্টল কৰক মেড ইন ইণ্ডিয়া এপছটো
আৰু আপুনি ব্যৱহাৰ কৰি থকা বস্তুটোৰ সবিশেষ তথ্যসমূহ জানক। বৰ্তমান সময়ত আপোনালোকে সকলোৱেতো মোবাইল ফোন ব্যৱহাৰ কৰে, সকলোৱে ফেচবুক ব্যৱহাৰ কৰে, নহয় জানো? তো আপোনালোকে ফেচবুক বা হোৱাটছআপ বা যিকোনো ছ'চিয়েল মিডিয়াত কোনো এজন ব্যক্তিৰ বিনা অনুমতি তেখেতৰ ফটো শ্বেয়াৰ কৰাটো আইনগতভাৱে দণ্ডনীয়। তো ধৰি লওক আপোনাৰ ঘৰৰ ওচৰৰে কোনো বন্ধু এজনৰ ফটো আপুনি নজনাকৈয়ে আপুনি ফেচবুকত এনেই যিকোনো এডিট মেডিট কৰি দি দিলে, যদি ইচ্ছা কৰে সেই বন্ধুজনে আপোনাৰ ওপৰত কেছ দিব পাৰে। তো তেনেক্ষেত্ৰতেই আমাৰ অসমৰ কৃষক মন্ত্ৰী অতুল বৰা ডাঙৰীয়াদেৱৰ কেইখনমান ফটো অসমীয়া ভাই নামৰ এটা পেজে এডিট কৰি তেওঁ ফেচবুকত আপলোড কৰিলে আৰু সেই ফটোসমূহ বৰ্তমান ফেচবুকত ভাইৰেল হৈ গ'ল। আৰু অকল অসমীয়া ভাই নামৰ ফেচবুক পেজটোৱেই নহয়, বহু লোকে শ্বেয়াৰ কৰিলে সেই ফটোসমূহ ফেচবুকত। গতিকে অসমীয়া ভাই নামৰ সেই ফেচবুক পেজটোৰ ওপৰত গোচৰ ৰুজু কৰা হৈছে। তেখেতে অতুল বৰা ডাঙৰীয়াদেৱৰ ফটো বিকৃত ৰূপ কৰি ফেচবুকত অপপ্ৰচাৰ চলোৱাৰ বাবে, গতিকে তেখেতক হয়তো গ্ৰেফতাৰো কৰিব পাৰে। আপোনালোকে হয়তো নিশ্চয় অটল পেঞ্চন যোজনাৰ বিষয়ে শুনিছে। আপুনি যদি আপোনাৰ যিকোনো বেংকৰ জৰিয়তে অটল পেঞ্চন যোজনাৰ অধীনত একাউণ্ট খোলে, তেনেহ'লে আপোনালোকে প্ৰত্যেক মাহে 40 টকাৰ পৰা 50 টকা ধৰি আপোনালোকে বেংকত জমা দিলে আপোনাৰ বয়স যেতিয়া 60 বছৰৰ অধিক হ'ব, তেতিয়া আপোনালোকক প্ৰত্যেক মাহে মাহে 1000 পৰা 5000 টকালৈকে প্ৰত্যেক মাহে পেঞ্চন যোগান ধৰিব চৰকাৰৰ তৰফৰ পৰা। আৰু এই আঁচনিয়ে বৰ্তমান 4 বছৰ অতিক্ৰম কৰিলে। আৰু আমাৰ যি নেকি বৰ্তমান লকডাউন হৈ আছে, সেই লকডাউনৰ বাবে অটল পেঞ্চন যোজনাৰ পইচাসমূহ লোৱাটো, লেনদেনসমূহ বন্ধ কৰি ৰাখিছিলে। কিন্তু আপোনালোকৰ বাবে এটা সুখবৰ, 1 জুলাইৰ পৰা আপোনালোকৰ বেংকৰ একাউণ্টৰ পৰা অট'মেটিকলি পইচা কাটি নিব অটল পেঞ্চন যোজনাত যদি আপোনালোকৰ একাউণ্ট আছে। আৰু আপোনাৰ যদি একাউণ্ট নাই, তেনেহ'লে আপোনালোকে অতি শীঘ্ৰেই অটল পেঞ্চন যোজনাৰ অধীনত এটা একাউণ্ট খোলক। যদিহে আপোনালোকে একাউণ্ট খোলে, তেনেহ'লে আপোনাৰ বয়স যেতিয়া 60 বছৰৰ অধিক হ'ব, তেতিয়া আপোনালোকে 1000 পৰা 5000 টকালৈকে প্ৰত্যেক মাহে পাব পেঞ্চন। গতিকে এইটো এটা সুন্দৰ খবৰৰ বাবে ভিডিঅ'টোত কৰি দিব এটা লাইক। জমাটোৰ বিষয়েতো আপোনালোকে নিশ্চয় জানে, নহয় জানো? জমাটোৰ আমাৰ অসমৰ বহুতো যুৱক নিয়োজিত হৈ আছে ফুড ডেলিভাৰী কৰাত। আৰু এই জমাটো এপছটো হৈছে চাইনাৰ। বৰ্তমান আমাৰ ভাৰতত চাইনাৰ বহিষ্কাৰকৰণ চলি আছে। চাইনাৰ বিভিন্ন ধৰণৰ বস্তু আমাৰ ভাৰতৰ পৰা বহিষ্কাৰ কৰিছে। আৰু তাৰ ওপৰত লক্ষ্য ৰাখি কলকাতাৰ প্ৰায় 100 জন যুৱকে এই জমাটোত কৰি থকা কামৰ পৰা অব্যাহতি দিছে। তেওঁলোকে ভাৰতৰ সৈনিকসকলক সন্মান জনাই এই পদক্ষেপ হাতত লৈছে। গতিকে তেওঁলোকে খুবেই এটা ভাল পদক্ষেপ হাতত লৈছে, যদিও জমাটোৱেই হৈছে মানুহৰ ঘৰ চলাৰ এটা উপায়। কিছু লোকে জমাটোত কাম কৰিয়েই এই ইয়াৰ পৰা তেওঁলোকৰ পৰিয়ালটো পোহপালন দি আছে। গতিকে কিছু লোকে যদি জমাটো চাকৰি এৰি দিয়ে, তেওঁলোকৰ পৰিয়াল চলাবৰ বাবে বহুতো অসুবিধা হ'ব। তো আপোনালোকে বাৰু মোক কমেণ্ট কৰি জনাওকচোন, আপোনালোকে কেতিয়াবা জমাটো বা চুইগিৰ পৰা বস্তু অৰ্ডাৰ কৰি খাই পাইছেনে নাই পোৱা, মোক তলত কমেণ্ট কৰি জনাই যাব। যিসকলেতো গুৱাহাটী মহানগৰীত থাকে, তেওঁলোকেতো এদিন নহয় এদিন চাগে নিশ্চয় পাইছেই। পতঞ্জলীয়ে নিৰ্মাণ কৰিছিলে কৰোণা নিৰাময় কৰিব পৰা ঔষধ, আৰু তেখেতলোকে বহুতো প্ৰচাৰো চৰাইছিলে। আৰু শেহতীয়াকৈ পতঞ্জলীয়ে নিৰ্মাণ কৰা কৰোণা ঔষধটো সম্পূৰ্ণৰূপে মিছা বুলি প্ৰমাণ হৈছে। আৰু বৰ্তমান বহু লোকে পতঞ্জলীৰ ওপৰত গোচৰো ৰুজু কৰিছে। আৰু শেহতীয়াকৈ চৰকাৰে জনাইছে যে এইবাৰ পতঞ্জলীৰ ওপৰত চৰকাৰে নিজেই গোচৰ তৰিব, চৰকাৰৰ তৰফৰ পৰা পতঞ্জলীৰ ওপৰত একশ্যন লোৱা হ'ব বুলি জনাইছে। তো ভাবকচোন বাৰু, ইমান এটা দুৰ্যোগৰ সময় আৰু সেই সময়তে পতঞ্জলীয়ে পইচা ইনকম কৰিবৰ বাবে কি কৰিছে, তেওঁলোকে মিছাকৈ কৰোণাৰ ঔষধ বুলি প্ৰচাৰ চলাই আছে, মানে কৰোণাৰ ঔষধ বনাইছোঁ বুলি প্ৰচাৰ চলাই আছে। গতিকে পতঞ্জলীৰ বস্তু কিন্তু ব্যৱহাৰ কৰোঁতে সদায় সাৱধান হ'ব। আপোনালোকে বাৰু গুগল পে' এপছটো ব্যৱহাৰ কৰে নে নকৰে, মোক তলত কমেণ্ট কৰি প্ৰথমেই জনাই লওক। আপোনালোকে যদি গুগল পে' এপছটো ব্যৱহাৰ কৰে, তেনেহ'লে আপোনালোকৰ বাবে সুখবৰ। বৰ্তমান সময়ত বহুতো হেক চলি আছে বেংকৰ একাউণ্টসমূহক। বহুতে কি কৰিছে, বেংকৰ একাউণ্টসমূহৰ পৰা পইচাসমূহ উলিয়াই লৈ গৈছে। আৰু সেইবাবে গুগল পে'ৰ ওপৰত বহুতো প্ৰশ্ন উত্থাপিত হৈছিলে যে সেই গুগল পে'টোৱে মানুহৰ একাউণ্টৰ পৰা পইচা লৈ যায়, সেই গুগল পে'টো সুৰক্ষিত নহয় বুলি। কিন্তু শেহতীয়াকৈ উল্লেখ কৰিছে
যে গুগল পে'টো সম্পূৰ্ণৰূপে সুৰক্ষিত, আৰু এই কথা উল্লেখ কৰিছে চৰকাৰৰ তৰফৰ পৰা। গুগল পে'টো সম্পূৰ্ণৰূপে সুৰক্ষিত, গুগল পে' ইউজ কৰিলে আপোনাৰ একাউণ্টৰ পইচা এটকাও ইফাল সিফাল নহয়। গতিকে আপোনালোকে চকু মুদি ব্যৱহাৰ কৰিব পাৰে গুগল পে'টো, ৰিচাৰ্জ কৰিবৰ কাৰণেই হওক বা কাৰোবালৈ পইচা ট্ৰান্সফাৰ কৰিবৰ কাৰণেই হওক। আপুনি বাৰু গুগল পে' ইউজ কৰে নে নকৰে? মই কিন্তু কৰোঁ, তলত কমেণ্ট কৰি জনাই যাব। আপোনালোকে যদি টিকটকত ভিডিঅ' বনায় তেনেহ'লে ভৰিব লাগিব 14 লাখ টকাৰ জৰিমনা। অকল সেইটোৱেই নহয়, যাব লাগিব 3 বছৰৰ বাবে জেললৈ। কিন্তু চিন্তা কৰিব নালাগে, এই নিয়মটো আমাৰ ভাৰতবৰ্ষত নহয়। ইজিপ্তৰ এগৰাকী অভিনেত্ৰীয়ে তেখেতৰ ফেচ টিকটকৰ একাউণ্টত বেলি ডেন্স কৰি ভিডিঅ' আপলোড কৰিছিলে, আৰু সেই বেলি ডেন্সেই হ'ল তেখেতৰ বাবে কাল। বেলি ডেন্স কৰি টিকটকত ভিডিঅ' আপলোড কৰাৰ বাবে 14 লাখ টকাৰ জৰিমনা লোৱাৰ উপৰিও 3 বছৰৰ বাবে জেললৈ পঠিওৱা হৈছে সেইগৰাকী যুৱতীক। বৰ্তমানলৈকে পঠিওৱা নাই, কিন্তু 3 বছৰৰ জেলৰ ঘোষণা কৰা হৈছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে কিন্তু টিকটক কৰোঁতে সাৱধান। বৰ্তমান টিকটক বেনৰ ওপৰত লাগি আছে বিভিন্ন ধৰণৰ কলংক, গতিকে সেই সময়তে আপুনি বিভিন্ন ধৰণৰ পোষ্ট কৰি জেলৰ আলহী কিন্তু নহ'ব। তো বন্ধু বান্ধৱীসকল, এইকেইটাই হৈছে আজিৰ দিনটোৰ জনাবলগীয়া খবৰ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি থৈ যাব, লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটোও ছাবস্ক্ৰাইব কৰি ল'ব। তো আজিলৈ ইমানেই। পুনৰ এনেধৰণৰ এটা ইণ্টাৰেষ্টিং ভিডিঅ'ত সকলোকে লগ পোৱাৰ আশাৰে ধন্যবাদ। জয় অসম।